ডিব্ৰুগড় জিলাৰ খোৱাঙৰ বুঢ়ী খোৱাঙত বনৰীয়া মহৰ উপদ্ৰৱে জ্বলা কলা খুৱাইছে স্থানীয় কৃষক ৰাইজক। খেতিপথাৰৰ শস্যসমূহ অনিষ্ট সাধন কৰাৰ লগতে সাধাৰণ লোকৰ প্ৰতিটো খোজতে বিপদ নমাই অনাৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে বনৰীয়া মহকেইটাই। বুঢ়ী খোৱাঙৰ সাধাৰণ জনতাৰ বহু অনুৰোধ মৰ্মে বন বিভাগে বনৰীয়া মহকেইটা অৱহ কৰি জনাঞ্চলৰ পৰা বনাঞ্চললৈ লৈ যাবলৈ অনুৰোধ জনাই আহিছিল। বন বিভাগেও ৰাইজৰ সমস্যাৰ কথা বুজি আৰম্ভ কৰিলে বনৰীয়া মহকেইটা ট্ৰেংকুলাইজ কৰাৰ কাম। বন বিভাগৰ এটা বৃহৎ দলে খোৱাঙৰ কলৌলুৱাত আহি উপস্থিত হৈ বনৰীয়া মহটোৰ সন্ধানত নামি পৰিল। বন বিভাগৰ দলটোক সংগ প্ৰদান কৰিলে স্থানীয় কৃষক ৰাইজেও। বন বিভাগৰ এটা বৃহৎ দল খোৱাং কললত আহি উপস্থিত হৈ বনৰীয়া মহটোৰ সন্ধানত নামি পৰে, কিন্তু বনৰীয়া মহৰ ট্ৰেংকুলাইজ কৰাৰ কাৰ্যত হঠাৎ লাগিল কেনা। মহ দুটা কিছু আঁতৰৰ পৰা দলটোৱে নিৰীক্ষণ কৰিয়ে ঘূৰি আহিব লগা হ'ল, কাৰণ এটা মহক ট্ৰেংকুলাইজ কৰিব পৰা যোগ্য হৈ আছিল বন বিভাগৰ ওচৰত, যাৰ বাবে বন বিভাগৰ দলটোৱে বিভূতিত পৰি উভতি যাবলগীয়া এক পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হয়। বৰ্তমান বৰদিনৰ পৰা ওপৰত কৰি আছে। আমাৰ ওচৰৰ গাঁৱৰ ভূঁইখনত দুজন মানুহ আহত কৰিলে, এজন ঢুকাল। তাৰপিছত এতিয়া বৰ্তমান আমাৰ দিগাঁৱতো ঘৰত পাইছেগৈ বনীয়া মহকেইটা, ওপৰত কৰি আছে। গধূলৈ এতিয়া ফৰেষ্টৰ আহিছিলে, কিন্তু ফৰেষ্টৰ এতিয়ালৈকে ছাকচেছ হ'ব পৰা নাই। আহি এতিয়া ওলাই গুচি আহিলে, হাবিব মাৰিব নোৱাৰিম বুলি কৈ কিনে ইহঁতৰ অসুবিধা, কি অসুবিধা পাইছে সেইটোৱে গম পাব। এতিয়া খুলি কথাটো কোৱা নাইচোন, তাকে আমাক এতিয়া ৰাইজৰ কাৰণে গাঁৱত পাইছেগৈ ভয় হৈছে। সেই ফৰেষ্টটো আমাক সুৰক্ষা দি থৈ যাব লাগে, আৰু যেনেকৈ হ'লেও আমাক গাঁওখন বচাব লাগে। আমি গম পাই আছিলোঁ ইয়াত এটা মহে মানুহক আক্ৰমণ কৰি আছিলে বুলি, কিন্তু আমি ভিতৰত যেতিয়া টেংকুলাইজ কৰিবৰ কাৰণে যাওঁ তেতিয়া আমি দেখোঁ দুটা মহ আছে, কিন্তু দুটা মহ একেলগতে টেংকুলাইজ কৰা সম্ভৱ নহয়। সেইটো কাৰণে আমি ওলাই আহিছোঁ। গতিকেলৈ আমি কালিলৈ ৰাতিপুৱা আকৌ তাক আমি বেলেগ ধৰণে ব্যৱস্থা কৰি টেংকুলাইজ কৰা আমি চিন্তা কৰিছোঁ। সেয়ে বন বিভাগে আজি পুনৰ যুঁজা কৰিছে বনৰীয়া মহ দুটাক টেংকুলাইজ কৰিবলৈ। এই ঘটনাৰ পিছতেই গাঁৱৰ ৰাইজৰ মাজত বিষয়টো এতিয়া বিশেষ চৰ্চাও লাভ কৰিছে। চিন্তিত হৈ থকাৰ সাধাৰণ জনতাৰ এটাই আশা, বন বিভাগে আজি সফল হ'বনে বনৰীয়া মহকেইটা ট্ৰেংকুলাইজ কৰি জনাঞ্চলৰ পৰা বনাঞ্চললৈ লৈ যাবলৈ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।